নমস্কাৰ, আহি পাই গলো শিৱসাগৰৰ পৰা কলিয়াপালি আৰু ইয়াতে আজি হবলৈ গৈ আছে আউনীআটী বিশ্ববিদ্যালয় সাহায্যাৰ্থে যিখন কুপন হবলৈ গৈ আছিলে, মই অলৰেডি আপোনালোকক ভিডিঅ' দিছিলোঁ। এই কুপনৰ খেল আজি 11 ফেব্ৰুৱাৰীত হবলৈ গৈ আছে, 4টা বজাৰ পৰা হ'ব। মোৰ অকণমান দেৰি হৈছে কাৰণ মানুহ বহুত আহিছোঁ। এফালে আছে সত্যজিৎ পুৰা ড্ৰাইভিং ছিটত, এফালে আছে নতুন মানুহ, এফালে দেখিছেই মানে এতিয়া খেললৈ গৈ আছোঁ। এভ্ৰিথিং খেলৰ আপডেট দিম, কোনে অডিখন পালে গম পাম, আৰু এখন কপাল নে চোতাল, এনেও চোতালে হয় বাৰু। আহি পাই গলোহি, এফালে আছে, এফালে দেখিছে অডি ৰেড কালাৰ, এফালে গোটেইখিনি আছে ধুনীয়াকৈ, মজাক আহি হয়নে, 6 নম্বৰ প্ৰাইজ দেখাই দিছোঁ ধুনীয়াকৈ, এইটো 3rd প্ৰাইজ, এফালে 8 নম্বৰ প্ৰাইজ, দেন এফালে 5th প্ৰাইজ আছে ধুনীয়াকৈ, এফালে 2nd প্ৰাইজ, এখন 2nd প্ৰাইজ দেখাই দিছোঁ ধুনীয়াকৈ, আৰু ইয়াত 10 নম্বৰ, এফালে 9 নম্বৰ আছে, আৰু মেইন এইখন 5 নম্বৰ প্ৰাইজ আল্টিমেট কালাৰ, তাৰপিছত গতিকে এইখিনি এফালে খেলি যাব হৈ আছে পুৰা। এফালে লগ পাইছোঁ, আহি লগ পাইছোঁ অভিলাষ, এখন খুলি দিছোঁ ন, খেল ষ্টাৰ্ট হৈ গ'ল, সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছে, আইফোন প্ৰথম দিয়কে ধক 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 কিয়া হৈ আছে, এপ্ৰুভ হৈ গ'লে ডিভিশ্যন ফাইনেল হৈ যাব। মুগা কাপোৰ দুযোৰ হয়, তো দুইযোৰ এযোৰ হৈ গ'ল, আৰু এযোৰৰ কাৰণে খেল হৈ আছে। দুযোৰ এযোৰ হৈ গ'ল, ছেকেণ্ড যোৰৰ কাৰণে এয়া ফেন চলি আছে, 1298-5-1, ডিচিশ্যন পেণ্ডিং, ১.১০ গ্ৰাম, 17 নম্বৰ প্ৰাইজ, গোল কইন দুটা হয়, দুজনৰ বাবে গোল কইন, প্ৰথমটো হৈ গ'ল, দুচকীয়া বাহন ষ্টাৰ্ট হৈ গ'ল, এক্টিভা 1865492 ধক ধক গিল হৈ আছে, এক্টিভা বুলেটৰ কাৰণে 13 নম্বৰ প্ৰাইজৰ খেল হৈ আছে, 12 নম্বৰ এল্ট' কেটেন, ৫ নম্বৰ প্ৰাইজৰ কাৰণে খেল হৈ আছে, ৱেগনাৰ 2478
নম্বর বেলেনো প্রাইছো 1775 Audi F4 kune pale je pending hoye ase ekule F4 hobole o kune pabo dia duniya ke niyar upor telephone hoye gol khub bhal lagile tomar kono bigota thank you so much